খুব ভাল লাগিছে, বিচৰামতে আহিছে মিষ্টাৰ মেছ। আৰু অকল আমি যিটো আমি এজ গ্ৰুপ ধৰি দিছিলোঁ তাতকৈও আমাৰ 55 ইয়াৰ্ছৰ মানে মহিলা এগৰাকীও আহিছে, গতিকে খুব ভাল লাগিছে। মানে যে অকল মানে আমাৰ ৰুটছ এণ্ড ৰেম্প যিটো আমাৰ জাতীয় সাজ পোছাক এইখিনিক লৈ যে মানুহখিনি ইমান উৎসাহী, খুব ভাল লাগিছে। ৰুটছ এণ্ড ৰেম্প যিটো আমি এক অভিনৱ প্ৰচেষ্টা হাতত লৈছোঁ এন বি নিউজৰ উদ্যোগত, আৰু তাত আজি প্ৰথম অডিশ্যন আছিলে তেজপুৰত, আৰু আমি আজি যথেষ্ট পৰিমাণে ইয়াত প্ৰতিযোগী পাইছোঁ। মূল অডিশ্যনত মূল প্ৰতিযোগিতালৈ যোৱাৰ আগতে যি অডিশ্যন ইয়াত অনুষ্ঠিত হৈছে গোটেইকেইটা কেটেগৰীত খুব ভাল ভাল প্ৰতিযোগী আহিছে, আৰু আমাৰ কাৰণে এটা চেলেঞ্জেই হৈ পৰিছিলে। আৰু মিছেছ কেটেগৰীটো বিশেষকৈ আমি ক'ব বিচাৰিম খুব বেছি সুন্দৰ হৈছে, আৰু সেয়া ৰাইজেও পিছলৈ মূল প্ৰতিযোগিতালৈ যেতিয়া ইয়াৰ পৰা বাছনি হৈ যাব তেতিয়া বহুত বহুত তেওঁলোকে মানে এট্ৰেকশ্যন পাব আৰু চাবলগীয়া এটা অনুষ্ঠান হ'ব। আৰু ইয়াৰ পিছত আমি আগবাঢ়িম যোৰহাটলৈ। কাইলৈ আমাৰ যোৰহাটত অডিশ্যন আছে 26 তাৰিখে, 27 তাৰিখে আমাৰ ডিব্ৰুগড়ত আছে, তাৰপিছত 29 তাৰিখে বঙাইগাঁৱলৈ যাম, আৰু 30 তাৰিখে আমি গুৱাহাটীত এই অডিশ্যনৰ সামৰণি মাৰিম। গতিকে প্ৰতিখন ঠাইৰে প্ৰতি অসমৰ চুকে কোণাত থকা প্ৰতিগৰাকী ফেশ্বনত ইণ্টাৰেষ্টেড সকলোকে আমি সাজু হৈ থাকিবলৈ অনুৰোধ জনাইছোঁ, আৰু তেওঁলোক আহক, আগবাঢ়ি আহক, এটা বৰ ডাঙৰ প্লেটফৰ্ম তেওঁলোকে লাভ কৰিব, আৰু যিসকলে ফেশ্বন জগতত নিজক প্ৰতিষ্ঠিত কৰিব বিচাৰে এই সুযোগ এৰি নিদিব। তেজপুৰৰ অডিশ্যনটো আমি যিমান ভাবিছিলোঁ সিমানতকৈ একচুৱেলি বেছিয়ে ভাল হৈছে। মই খুব বেছি ভাল পাইছোঁ মিছেছ কেটেগৰীৰ যোনকেইগৰাকী আগ্ৰহী কণ্টেষ্টেণ্টছবোৰ আগুৱাই আহিছে, নিজৰ পৰিয়ালৰ চব বস্তু মেনেজ কৰাৰ পিছত, নিজৰ ল'ৰা ছোৱালী, নিজৰ ব্যক্তিগত কাম গোটেইখিনি মেনেজ কৰাৰ পিছত তেওঁলোকে ওলাই আহিছে ইমান ধুনীয়াকৈ আৰু ইমান ধুনীয়া এটা অডিশ্যন ফেচ কৰিছে। আই এম শ্বিয়'ৰ গৰিমা বা আৰু ৰিম্পী চবেই বিৰাটেই ভাল পাইছে, আৰু আপোনালোকেও ভাল পাব। টেলিকাষ্টটো দেখিলে গম পাব মই সঁচা কথা কৈছোঁ নে মিছা কথা কৈছোঁ। লগতে আমি ইয়াতে মিছৰো বহুত ভাল ভাল কিছুমান টেলেণ্টেড ল'ৰা ছোৱালী আমি দেখিবলৈ পাইছোঁ, মিষ্টাৰো ভাল দেখিবলৈ পাইছোঁ। এতিয়া ফিংগাৰ্ছ ক্ৰছড ফৰ দ্য যোৰহাট অডিশ্যনছ। খুব ভাল লাগিছে, বিচৰামতে আহিছে মিষ্টাৰ মেছ। আৰু অকল আমি যিটো আমি এজ গ্ৰুপ ধৰি দিছিলোঁ তাতকৈও আমাৰ 55 ইয়াৰ্ছৰ মানে মহিলা এগৰাকীও আহিছে, গতিকে খুব ভাল লাগিছে। মানে যে অকল মানে আমাৰ ৰুটছ এণ্ড ৰেম্প যিটো আমাৰ জাতীয় সাজ পোছাক এইখিনিক লৈ যে মানুহখিনি ইমান উৎসাহী, খুব ভাল লাগিছে। ৰুটছ এণ্ড ৰেম্প যিটো আমি এক অভিনৱ প্ৰচেষ্টা হাতত লৈছোঁ এন বি নিউজৰ উদ্যোগত, আৰু তাত আজি প্ৰথম অডিশ্যন আছিলে তেজপুৰত, আৰু আমি আজি যথেষ্ট পৰিমাণে ইয়াত প্ৰতিযোগী পাইছোঁ মূল অডিশ্যনত। মূল প্ৰতিযোগিতালৈ যোৱাৰ আগতে যি অডিশ্যন ইয়াত অনুষ্ঠিত হৈছে গোটেইকেইটা কেটেগৰীত খুব ভাল ভাল প্ৰতিযোগী আহিছে, আৰু আমাৰ কাৰণে এটা চেলেঞ্জেই হৈ পৰিছিলে। আৰু মিছেছ কেটেগৰীটো বিশেষকৈ আমি ক'ব বিচাৰিম খুব বেছি সুন্দৰ হৈছে, আৰু সেয়া ৰাইজেও পিছলৈ মূল প্ৰতিযোগিতালৈ যেতিয়া ইয়াৰ পৰা বাছনি হৈ যাব তেতিয়া বহুত বহুত তেওঁলোকে মানে এট্ৰেকশ্যন পাব আৰু চাবলগীয়া এটা অনুষ্ঠান হ'ব। আৰু ইয়াৰ পিছত আমি আগবাঢ়িম যোৰহাটলৈ। কাইলৈ আমাৰ যোৰহাটত অডিশ্যন আছে 26 তাৰিখে, 27 তাৰিখে আমাৰ ডিব্ৰুগড়ত আছে, তাৰপিছত 29 তাৰিখে বঙাইগাঁৱলৈ যাম, আৰু 30 তাৰিখে আমি গুৱাহাটীত এই অডিশ্যনৰ সামৰণি মাৰিম। গতিকে প্ৰতিখন ঠাইৰে প্ৰতি অসমৰ চুকে কোণাত থকা প্ৰতিগৰাকী ফেশ্বনত ইণ্টাৰেষ্টেড সকলোকে আমি সাজু হৈ থাকিবলৈ অনুৰোধ জনাইছোঁ, আৰু তেওঁলোক আহক, আগবাঢ়ি আহক, এটা বৰ ডাঙৰ প্লেটফৰ্ম তেওঁলোকে লাভ কৰিব, আৰু যিসকলে ফেশ্বন জগতত নিজক প্ৰতিষ্ঠিত কৰিব বিচাৰে এই সুযোগ এৰি নিদিব। তেজপুৰৰ অডিশ্যনটো আমি যিমান ভাবিছিলোঁ সিমানতকৈ একচুৱেলি বেছিয়ে ভাল হৈছে। মই খুব বেছি ভাল পাইছোঁ মিছেছ কেটেগৰীৰ যোনকেইগৰাকী আগ্ৰহী কণ্টেষ্টেণ্টছবোৰ আগুৱাই আহিছে, নিজৰ পৰিয়ালৰ চব বস্তু মেনেজ কৰাৰ পিছত, নিজৰ ল'ৰা ছোৱালী, নিজৰ ব্যক্তিগত কাম গোটেইখিনি মেনেজ কৰাৰ পিছত তেওঁলোকে ওলাই আহিছে ইমান ধুনীয়াকৈ আৰু ইমান ধুনীয়া এটা অডিশ্যন ফেচ কৰিছে। আই এম শ্বিয়'ৰ গৰিমা বা আৰু ৰিম্পী চবেই বিৰাটেই ভাল পাইছে, আৰু আপোনালোকেও ভাল পাব। টেলিকাষ্টটো দেখিলে গম পাব মই সঁচা কথা কৈছোঁ নে মিছা কথা কৈছোঁ। লগতে আমি ইয়াতে মিছৰো বহুত ভাল ভাল কিছুমান টেলেণ্টেড ল'ৰা ছোৱালী আমি দেখিবলৈ পাইছোঁ, মিষ্টাৰো ভাল দেখিবলৈ পাইছোঁ। এতিয়া ফিংগাৰ্ছ ক্ৰছড ফৰ দ্য যোৰহাট অডিশ্যনছ।